জাকৈ জুলুকি লৈ পথাৰত মাছ ধৰাত ব্যস্ত ছাত্ৰ ছাত্ৰী, নাৱৰ জুৱলি লৈ হাল বাইছে একাংশ ছাত্ৰই, বিদ্যালয় চৌহদত এশ একবিধ শাকৰ খেতি, টোকাৰী গীত দিহানামেৰে মুখৰ বিদ্যালয় প্ৰাংগণ, পাঠ্যক্ৰমৰ শিক্ষাৰ সমান্তৰালকৈ ছাত্ৰ ছাত্ৰীক ব্যৱহাৰিক শিক্ষা প্ৰদানৰ প্ৰয়াস মৰাণৰ বাল্য বিকাশ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ। গৰম বন্ধৰ আৰম্ভণিতে থলুৱা সংস্কৃতিৰ সৈতে পৰিচয় কৰি দিয়াৰ উদ্দেশ্যেৰে দেওবাৰে সন্ধিয়া বাল্য বিকাশ বিদ্যালয়ত অনুষ্ঠিত হ'ল টোকাৰী গীত আৰু দিহানামৰ কৰ্মশালা। আমাৰ ইয়াত আধ্যাত্মিক শিক্ষাৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এটা নীতিশালা আছে আৰু তাতে আমাৰ কি হয় আধ্যাত্মিক ক্ষেত্ৰত, বৌদ্ধিক আৰু শাৰীৰিক ক্ষেত্ৰত আগবাঢ়ি যাবলৈ, ভৱিষ্যতলৈ এজন সুনাগৰিক হ'বৰ কাৰণে কেনেধৰণে আগুৱাই যাব লাগিব সেই বিষয়ে ইয়াত খুব সুন্দৰভাৱে তেনেদৰে বিশিষ্ট অতিথিসকলক মাতি মানে ইয়াত শিক্ষা প্ৰদান কৰা হয়। ছাত্ৰ ছাত্ৰীসকলৰ আচাৰ ব্যৱহাৰত পৰিস্ফুট হয় বিদ্যালয়খনত শিক্ষাৰ্থীক দিয়া নীতি শিক্ষা। নামঘৰৰ আৰ্হিত স্থাপন কৰা নীতিশালাত দিয়া হয় বিভিন্ন সাংস্কৃতিক আৰু আধ্যাত্মিক শিক্ষা। আমি লোকসংগীতৰ লগত পৰিচয় কৰাই দিব বিচাৰিছোঁ আৰু প্ৰয়োজন হ'লে আমি লোকসংগীতৰ অন্তৰ্ভুক্ত এই টোকাৰী গীতে আমাৰ জনজীৱনৰ অন্তৰত চুই যাব পৰা যিখিনি আধ্যাত্মিক চিন্তা চৰ্চা ভাৱধাৰা এইবিলাক সোমাই আছে সেইখিনি আমাৰ উঠি অহা প্ৰজন্মৰ মাজত ব্যাপক কৰিবৰ কাৰণে আমি এই অনুষ্ঠানটোৰ আয়োজন কৰিছোঁ। দেউৰী, চুতীয়া, কোচৰাজ বংশীকে ধৰি বিভিন্ন জাতি জনগোষ্ঠীৰ গামোচা সংৰক্ষণ কৰি ৰখা এয়া বিদ্যালয়ৰ সংগ্ৰহালয়। বৰা, জহা, ৰঞ্জিত, মালভোগকে ধৰি কেইবাবিধো ধানৰ থোকো সংগ্ৰহালয়ত আছে। এশ একবিধ শাকৰ খেতি কৰা হৈছে বিদ্যালয় চৌহদত। চৰাই চিৰিকটিৰ বাবে আছে পক্ষী নিলয়। আমাৰ মৰাণ বাল্য বিকাশ বিদ্যালয় এখন ব্যক্তিগত ধৰ্মী স্কুল বুলিলেও বেয়া নহয়, মানে এনেকুৱা ধৰণৰ শিক্ষা হয়তো অসমত আজিলৈকে ক'তো দিয়া নাই। নিজ নিজ সন্তানে নিজ নিজ মাতৃক চৰণ ধৰি সেৱা জনাবলৈ তেওঁলোকে শিকাইছে, পথাৰত হাল বাবলৈ শিকাইছে, কঠীয়া কেনেকৈ মানে সিঁচা হয়, কেনেকৈ ধান ৰোৱা হয় সেইবিলাক শিকাইছে, হৰিনাম কেনেকৈ গাব লাগে তাকো আজি শিক্ষা দি আছে এই আমাৰ ছাত্ৰ ছাত্ৰীসকলক। গতিকে এখন ব্যক্তিগত ধৰ্মী স্কুল বুলি মই ভাবোঁ। ব্যতিক্ৰমী শিক্ষা পদ্ধতিৰ বাবে চৰ্চিত হৈ পৰা বাল্য বিকাশ বিদ্যালয়ে ছাত্ৰ ছাত্ৰীসকলক সুনাগৰিক হিচাপে গঢ়ি তোলাৰ বাবে অহৰহ চেষ্টা চলাই আহিছে। নিজৰ সন্তানক বাল্য বিকাশ বিদ্যালয়ত পঢ়ুৱাবলৈ পাই আনন্দিত অভিভাৱকসকল। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।